Δεν αγνώρισε να σου κάνει. Αγνώρισε όλα. Σαν πριν είναι το εχά. আৰু ইয়াৰ পৰা টোল গেট আৰম্ভ হ'ব মানে আগত টোল গেটটো আছে কিন্তু আমাৰ কেছ নাই কাৰণ এই কিলা খানৰ গাইছ টোল চল দিব নালাগে গাইছ সঁচা গৈছো কচম চে মোৰ ফাটি আছে মোৰ ফাটি আছে और गाइस व्यू तो एक बार यार पर सब तो हे गाइस मोर एनोटा नूतन भिडियो आपनलोग सकलोक स्वागत जनाइसु भिडियो बनाबो एकदम मने नाय माने की होल जवागाली गोटे राती तो बिहु सालु माने एकेदिन आरो गमे पाए बिहु फंक्शन सारियो फाले এইটো কাৰণে আৰু বিহু চিহু চাই মেলি এতিয়া আৰু ওলাইছোঁ মানে কি হ'ল আজি দুটা ইম্পৰ্টেণ্ট কাম আছে এটাটো পাৰ্চনেল কাম হয় সেইখিনি বাৰু ব্লগৰ জৰিয়তে আপোনালোকক দেখুৱাম আৰু নেক্সট কামটো হ'ল মানে বহুত দিন হ'ল লগৰকেইটাৰ লগত ক'তো তেনেকৈ ওলাই যোৱা নাছিলোঁ সেইটো কাৰণে ভাবিলোঁ আজি অলপমান টাইম যিহেতু পাইছোঁ অলপমান গৈ আহোঁ কিন্তু এতিয়ালৈ ষ্টিল আমাৰ একো ডেষ্টিনেশ্যন চইচ কৰা হোৱা নাই ঐ ক'ত যাবা আমি এতিয়া যাম বহুত ডেঞ্জাৰ জগাত বহুত ডেঞ্জাৰ মানে তোমালোকে চাই থাকা তাৰপিছত গম পাবা বাবে ব্ৰ মানে কি হ'ল এতিয়ালৈ মানে আমাৰ ডেষ্টিনেশ্যন চিলেক্ট হোৱা নাই সেইটো কাৰণে বাকী আমাৰ লগত এইবিলাক গাড়ীবিলাক যাব আগত আৰু বাইক চাইক আছে আৰু এখন আমাৰ লগত ভিফৰ যোগ হৈ গ'ল হয় কিন্তু আফচোচ এইখন এক্সিডেণ্ট হৈ ঘূৰা হৈ আছে সেইটো কাৰণে নাযায় আৰু এয়া মানুহজন কিন্তু জিন্দা আছে কি মানে অমৰ হৈ কেনে জিন্দা জন্ম লৈছে নেকি এইবিলাক আপোনালোকৰ কাৰণে ছাইডত ক্লিপটো লগাই দিছোঁ আপোনালোকে চাওক বহুত বেয়া কৰি এক্সিডেণ্ট হৈ গ'ল মানে সেইদিনা বিহুৱে চাব গৈছিলোঁ আৰু বিহু চাই মেলি অলপমান উৎপাত সেইটো কাৰণে বাকী এতিয়া যদি টাইমটোৰ কথা কওঁ অলমষ্ট আমাৰ 12টামান বাজি গ'ল আৰু আমি যিহেতু দূৰত যাম সেইটো কাৰণে সোনকালে ওলাব লাগিছিল কিন্তু আৰু এটাৰ পিছত এটাৰ হৈয়ে নাহে নহয় হা সেনেকৈ হ'লে হ'ব বাকী এতিয়া আৰু বেছি দেৰি কথা নোকোৱা কৰি আমি ওলাই যাওঁ কাৰণ গাড়ীৰ তেল চেলো মাৰিব লাগিব আৰু বহুত দূৰত আৰু ডেষ্টিনেশ্যনটোৰ যদি কথা কওঁ অলপমান মেঘালয় ছাইডত হয় ইমান ভালদৰে মই গম নাপাওঁ তো যাই থাকো বলকচোন গম পাই থাকিব নেকি তো দেৰি নকৰে লেটছ ষ্টাৰ্ট দি ভিডিঅ'টো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইংক এডিক্টেড সোনকালে গৈ থাকোঁ আৰু ৰ'দটো দিছি দে আৰু গাইচ হা ভিডিঅ' আৰম্ভ কৰিমহে এই ৰ'দে বতাহ বৰষুণ এগলাখানত চাই থাকচোন হ'ব দে কিবা এটা নাকি আৰু গৈ সিমান দেৰি চুট থুট লৈ থকা নাছিলোঁ মানে পূৰা ৰাস্তা পূৰা জাম লাগি আছে সেইটো কাৰণে বাকী চাব আৰু পেট্ৰল পাম্পত আহি গৈছোঁ আৰু লগৰ কেইজন মানে আহি আছে অলৰেডি আৰু এজনৰ পিছত এজন আমাৰ লগত লগ হৈ আছে সেইটো কাৰণে তাহাঁতৰ লগত ৰখোঁতে ৰখোঁতে আৰু দেৰি হৈ গ'ল বাকী ইয়াতে অলপমান তেল চেল মাৰি লওঁ যিহেতু অলপ দূৰতে যাম আৰু জেগাটোৰ যদি কথা কওঁ এটা ৱাটাৰফল হয় তো ৱাটাৰফলটোত যাওঁ কাৰণ গমে পাইছে কেনেকুৱা ৰ'দ বাকী তেলটো মাৰোঁ তেলটো মাৰি সোনকালে ওলাই যাই আছোঁ আৰু চুট নলোৱাৰ আৰু এটা কাৰণ আছে আমি এখন গাড়ীত বৰ্তমান তিনিটা আহি আছোঁ মানে কি হ'ল আৰু এজন আহি আছে সি ক্ৰিকেট খেলিব গৈছে তো সি আহিলে এজন আমাৰ পৰা তাতে গুচি যাব বাকী তেলটো মাৰি লওঁ চাব পাৰে ধুনীয়া কৰি পেট্ৰল পাম্পত ৰৈ আছোঁ তো তেল চেল মাৰি ডাইৰেক্ট এইবিলাক ৰাস্তা আৰু কি দেখুৱাম জামে লাগি থাকে এনিটাইম তো ডাইৰেক্ট হাইৱেত যাই ভালদৰে আপোনালোকক লগ পাইছোঁ তেতিয়ালৈ চাই থাকক আৰু গাইছ ইমান দেৰি ৰখোঁতে ৰখোঁতে মানে প্ৰায় এক ঘণ্টা আধা ঘণ্টামান ৰখি দিব লাগে হৈছে এজনৰ কাৰণে ৰাস্তা চিনি নাপায় না কিয়ে গুৱাহাটী চলি হয় হা ইমান দেৰি বাকী এতিয়া যাই থাকোঁ আৰু আৰু হঠাতে প্লেন চেঞ্জ হৈ গ'ল কিহৰ কাৰণে মানে গমে পাই বহুত দেৰি হৈ গৈছে তো এতিয়া কি প্লেন চেঞ্জ হৈ গ'ল সেইখিনিও আপোনালোকক জনাইছোঁ বা স্কিপ নকৰাৰ ভিডিঅ'টো চাই থাকক বহুতকেইটা দিনৰ পিছত আমি এনেকৈ ওলাই আছোঁ সেইটো কাৰণে অলপমান খালাফালিটো হৈছে দিয়ক গাইছ
আৰু গাইস ইমান দেৰি শ্বুট লোৱা নাছিলোঁ মানে কি হ'ল ৰাস্তাটো মাজতে এনেকৈ ভাঙি ভাঙি ৰাখিছে কিবা কৰি আহিছোঁ আৰু এই ভাঙা ৰাস্তাত জোৰে চলাব নোৱাৰোঁ বাকী এতিয়া বৰ্তমান আছোঁ যোৰাবাটৰ মানে এই টাৰ্ণিংখিনি দেখিলে সবে চিনিয়ে পায় আৰু ইয়াৰ পৰা টোল গেট আৰম্ভ হ'ব মানে আগত টোল গেটটো আছে কিন্তু আমাৰ কেছ নাই কাৰণ এই গিলাখানৰ গাইজ টোল চল দিব নালাগে পিনে যাব লাগিব এতিয়া এই সৰু ৰাস্তাটোৰে যাম এতিয়া আমি আৰু গাইজ গম নাপাওঁ ক'ৰবাত গাঁৱৰ মাজৰ ভিতৰত লৈ গৈ আছে চাওকচোন এখন গাঁও এখন চাওক চাৰিওফালে ঘৰ চৰ আছে পৰিৱেশটো বহুত ধুনীয়া আগত যায় গাইজ কেনেকুৱা জেগা পাওঁ কি পাওঁ সেইখিনি গম নাপাওঁ কিন্তু এতিয়া যিটো ৰাস্তাৰে গৈ আছোঁ বৰ্তমান চাওক না কেনে এটা মজা পৰিৱেশ ইয়াৰ পৰা গাইজ একবাৰ চেক কৰক ইয়াতে যাই থাকক আমি অলপমান ৰখি দিওঁ চাগে য'ত আমি গৈ আছোঁ তাৰে পানী এইবিলাক আহি আছে চাব পাৰে এয়া গোটেইবোৰ পানীবোৰ চাব কেনে লাগছে পুৰা মজা ন চোলা পুৰা ৰাস্তাটো কি আইফোন লৈছা নেকি বেলেগ টাইপ দেখোন আইফোনটো কি কোৱা কিবা নিদি লৈছা ক'ব নোৱাৰি নেকি ভিডিঅ'ত বহুত এক্সপেঞ্চিভ হয় টু মাছ যাই থাকোঁ আৰু বাকী গাইজ এনেকুৱা লাগি আছে যে য'ত গৈ আছোঁ ভালেই হ'ব প্লেচটো তো মানে ৰখিব পৰা নাই আৰু সেইটো কাৰণে অলপমান পিকআপত যাওঁ আৰু লগৰকেইজন যিহেতু আগত গুচি গ'ল বাকী গাইজ আহি পালোঁ আৰু ইয়াৰ পৰা অলপমান দূৰ যাব লাগিব এইটো পিনে যাব লাগিব কিন্তু গাইজ কি হৈছে জানে না যিহেতু ভিডিঅ'ৰ আৰম্ভণিতে ক'লোঁ যোৱাকালি বিহু চাব যাওঁ বুলি যোৱাকালিতো ভাত চাত খোৱাই নাই টোপনি অহা নাই
ভোক লাগছে কি হইছো জানা না এই কুকুরৰ দৰে এই 3 টকা দামি বিস্কুট খাবা লাগাইছি হ্যাঁ করব আর গাইস ঠিক আছে বাকি এতিয়া তাতে যাও গাছা ধু তার পিছতে আৰু যদি কিবা পৰে পেটত তাৰ আগতে এখনি খাই লও ৰব আৰু গাইস যেহেতু ইমান দূৰত আহিছো তো তাতে খাবৰ গানে অলপ চিপস টিপস তেনেক লৈ ললো চিপস পানি বটল বাকি ইয়াৰ পৰা অলমান অফৰোডিং ষ্টাৰ্ট হ'ব আৰু অলমান আগত গৈ কেনে শুনা পাইছোঁ দেই এইখিনি লৈতো বাৰু ঠিকেই আছে আৰু আগৰ ফালে এই পাহাৰখনৰ ভিউটো একবাৰ চেক কৰ গাইজ কেনে এটা মজা আৰু ইয়াৰ পৰা এইবোৰ ষ্টাৰ্ট হৈ গ'ল ৰাস্তাটো এবাৰ চেক কৰ গাইজ বহুতেই বেয়া पुष्पार शूटिंग देखा दू इते चाक आगे ट्रक भी देखा रोब अलम जूम कर ट्रक भी देखा ट्रक भी गस थे चंदन न चंदन गसबाक कटि कटि लैस न आगते आगरे आम आपण लो इन कष्ट इन बहुत कष्ट गाइस पुष्पा तो शूटिंग देखा दिल आपल तारण लाइक कर दु गाइस গাইজ ফাইনালি আহি পালো আৰু ইয়াতে ধুনীয়া কৰি গাড়ী কেইখন পার্ক কৰি দিছো আৰু এতিয়া ইয়াতে বলে এখন হেংগিং ব্ৰিজ আছে তো এই হেংগিং ব্ৰিজেদি আমি যাব লাগিব গা ধোৱা হ'ব না আজি হেংগিং ব্ৰিজ আছে নেকি ইয়াতে সব গাইস ইয়ার পর এবার ভিউটো এনেকুয়া টাইপ বাকি যদি ইয়াতে আপনার ভালদরে গেস করব নাই কেনেকুয়া হয় ভিউটো একদম কাখর পর আপনার দেখাম আর লাইফ গাইস ফার্স্ট টাইম এক্সপিরিয়েন্স করবলে গে আসো কসম যে আজি লো এক্সপিরিয়েন্স করা নাই গাইস এই বস্তুটো দেখিছ না হ্যাঙ্গিং ব্রিজ অলপ সাইড দিয়া ভাল লাগিব ন যাই কেনে কি ভয় খাই ভাই ভয় খাই নেকি তুমি ভয় নোখোৱা তুমি অমৰ হৈ জন্ম পাইছা ন আমাৰ ৰুমে গৌৰৱ গাইছ এখান দেখোন হিলি থাকে ঐ ৰবা আস্তে আস্তে যোৱা নাই কি হিলাই কিয় থাকা গাইছ সঁচা গৈ আছো কচম চে মোৰ ফাটি আছে মোৰ ফাটি আছে আৰু গাইছ ভিউটো একবাৰ ইয়াৰ পৰা চাওক আৰু গাইছ আপোনালোকক এটা কথা কওঁ এই ব্ৰিজখনত এনেকা ফাটিছি ন গাইছ কি কম সেইটো কাৰণে ভিডিঅ' চিডিঅ' বন্ধ কৰি দিছোঁ বাকী একবাৰ এইটো চেক কৰক কেনে এটা ভাই ভাইব গাইছ হা একুলেণ্ট একুলেণ্টক পাহাৰি যাব লাগিব গাইছ আপোনালোকে হা হয় না একদম এ কি ফাটছি অ হসা হৈছো মোৰ কি ফ্লেক্স মাৰিছে আইখনৰ গাইজ পাথর কেটার ডিজাইন খিনি চাক না একবার এটা কথা জানে না এইবিলাক কোনো মানুহে কাটা নাই এইবিলাক পানির ধৌতে মেবি কাটি এনেকুৱা হৈ গৈছে আৰু ডিজাইন খিনি বহুত ভাল লাগিছে আৰু লগতে বহুত স্লিপ করে নেটওয়ার্ক পাইছা নাই বা হ্যালো হ্যালো লা মাইক টেস্টিং 1 2 3 কেনে হৈ গাইজ আজি গাইজ আৰু গাইজ বহুত দেৰি আমি এনজয় কৰিলোঁ কিন্তু এতিয়ালৈ মানে পানী নামা নাই তো ভাবিছোঁ এবাৰ পানী নামি যাওঁ আৰু পানীৰ পৰা যিহেতু ফবিয়া আছে তো আগৰ ফালে নাযাওঁ আমি কাষতে অলপমান নামিম নামি মেলি চাওঁ আৰু
बाकी याते एटा हुमाई जाओ अलमान गासा धो तासत भालदर एकदम एंडिंग ऑफ लोक पाइसु बाकी गाइस आपन लोग एटा कथा कोने गासा धुतु बारु ओलालु किंतु कोट आसु देखसिने हा एखान साउक आरो यार परा साउक नाय केने एटा धुनिया भिउ आहिसे आरो आमी ताते गाढु आसिलु कारण आमी जेहेतु हाटुरिबो ना जानो एपिने आहाय नाय माने आरो आगट आमार फोटो सीजन चली आसे सबो बारे इमान धुनिया टा प्लेस फोटो उठा करे केनेके होबो हा बाकी यार परा एटा ओलाई जाओ माने जाउते तु भय लागिसिल बारु किंतु आहा टाइम इमान भय टा लागा नाय देखिसे बाकी गाइस यार पर एटा ओलाई जाय गेने आमार सेकेंड इम्पोर्टेन्ट काम तो करू माने गम पाबो हिनी अलमान देरी करी आपनल भाल दरे एक्सप्लेन करी गेने बुझायसु की काम आसे की काम नाय आरो किहर कारणे करिसे अकलखिनि बुझायसु बास इहते आहिलक एकेलगे गटे हिनी ओलाई जाय गेने आगत भाल दरे लोक पाइसु नेकि बाकी गाइस सुनिया करी फोटो सोटो उठि मेलि आहि पाइ गलु एकदम गाडी काखत आरो एटा आरो इमान मोटर ब्लगिंग न चलिबो कारण देरी हो गिसे तो होनकाले जाओ होनकाले जाय मेलि मालिकाव जेहेतु काम तो थाका बुली कइसिलु हे कामखिनि की काम हेखिनि देखो आरो एटा इमान शॉर्ट दिन ना थाको डायरेक्ट मालिकाव जाओ मालिकाव गय मेलि भालदर आपना लोग लोक पाइसु नै कि को बाकी यार परा जदि भिउ तो देखाबोले हे एनेकवा धरनर एबा साइलक होलमान आगुत गय एनेकवा धरनर साइलक तो गाइस गोटे गिटा एकेलगे ओलाई जाय गेने भालदर लोक पाइसु माने आप तो उठि आइलु न भागर लागिसे हे हां साइड होक आरो गाइस डायरेक्ट आही मेली मालिगाव आइ गलो आरो कोट आसु देखिसे ना एतो अमर मालिगाव स्टेशन होय कामेका स्टेशन तो याते एटा टिकेट काटी बोले आइसिलु माने की होल इम्पोर्टेन्ट काम तो मोर एतु आसिले मॉर्निंग काटी बोले पाहरी गिसिले हा तो माने हठात ऑल आउटे देरी हो जेहेतु होय गल हेतु कारणे काटा टेनेगो टाइम ऑन होल बाकी की होर कारणे टिकेट काटी बोय आइसु हेतु एतिया बारु ब्लॉगर नाम मय रिवील करि नेदो बस एटा गेस करक अति होनकाले माने मय यार पर बेले केटा जगत शिफ्ट होय आसु एतु कारणे टिकेट चिकेट बारु एबिलाक एटा फ्रॉम सम ललु तो फ्रॉम सम फिल अप करि मेलि याते दिदिम टिकेट चिकेट आही जाबो बाकी एबिलाक नटुन नटुन ब्लॉगर आही राखबो आरो इमान जल्दी मय टिकेट तो काटार एटा कारण माने कन्फर्म जेहेतु न होय एतु कारणे आगटिया करि काटि राखि दिसु टिकेट तो गम पाइ थाकिबो आरो अपकमिंग ब्लॉग बिलाकत आपन लगे गटेखिनि गम पाइ थाकिबो आजि बारु गटेखिनि रिवील करि नेदो होय नाय এটা রিভিল করে দিলে ভাল না লাগিব ন তো সাসপেন্স রাখি ধৰি দিওক এখিনি বাকি আজি ব্লগটো প্রায় এখিনি আছিল যদি ভিডিওটো চাই ভাল পালে তেনে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব লগতে চেনেলটো যদি আপোনালোকে নতুন কৰি আহিছে তেন চেনেল সাবস্ক্রাইব কৰি ৰাখিব লগ পাইছো এটা বেলেগ দিনত এটা বেলেগ ভিডিওৰ কন্টেন্ট লৈ তেতালৈ বাই বাই জয় আয়।